Dokumen kue di ini berdiri kepa ya, kira-kira bosan ini dua kanokan kota bos deca haji apa ini? Mau di mana berdiri? কলিয়াবৰৰ বিভিন্ন অঞ্চলত পৰিভূমি পক্ষী বছৰৰ বিভিন্ন সময়ত আগমন ঘটা দেখা পোৱা যায়। বিশেষকৈ শীতকালি পৰিভূমি পক্ষীৰ আগমন যথেষ্ট পৰিমাণে দেখা পোৱা যায়। আমাৰ যিখিনি কলিয়াবৰ ৱাটাৰ বডিছ আছে বা ৱেটলেণ্ড আছে, স্পেচিয়েলি আমাৰ জয়সাগৰ দলনিটো যথেষ্ট পৰিমাণে পৰিভূমি পক্ষী আহে। কিন্তু যোৱা বছৰকেইটাৰ তুলনাত আমাৰ যিটো লাষ্ট যিটো উইণ্টাৰ আছিলে তাত কিছু পৰিমাণে ইয়াৰ কোৱান্টিটি কিছু হ্ৰাস হৈছে। ইয়াৰ কথা এইটোৱেই ভাবোঁ যে তাৰ যিটো ইকোচিষ্টেম আছিলে বা যিটো পৰিৱেশ আছিলে সেইটো কিছু পৰিমাণে আগতকৈ ধ্বংস হৈছে বুলি ভাবোঁ। গতিকে যিহেতু আজি বিশ্ব পৰিভূমি পক্ষী দিৱস, এই দিনটোত মই ৰাইজলৈ এটাই অনুৰোধ যাতে এই পৰিভূমি পক্ষীবিলাক আহি যি জিৰণি লোৱা এই বাসভূমিবিলাক, যেনেকৈ ৱেটলেণ্ডবিলাক বা ৱাটাৰ বডিবিলাক যাতে সংৰক্ষণত ৰাইজে সহায় আগবঢ়ায় বা আগবাঢ়ি আহে। আৰু লগতে এই হাজাৰ হাজাৰ কিলোমিটাৰ অতিক্ৰম কৰি এই পৰিভূমি পক্ষীবিলাক আহে, ইমান ধুনীয়া চৰাই ইমান দূৰৰ পৰা আহে, সিহঁতৰো যাতে সংৰক্ষণ হয় তাৰ কাৰণে ৰাইজে আগবাঢ়ি আহে। সেইটোহে আমি এই দিন বিশেষ দিনটোত মই ৰাইজলৈ অনুৰোধ জনালোঁ।